নমস্কাৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল অৰূপছ ব্লগলৈ এই ভিডিঅ'টিত আপোনালোকৰ লগত আলোচনা কৰিম চাৰি শতাংশ ডি এ বৃদ্ধিৰ পিছত আপোনাৰ দৰমহা কিমান হ'ব আপুনি যদি অসম চৰকাৰৰ অধীনৰ এগৰাকী চৰকাৰী চাকৰিয়াল তেন্তে এই ভিডিঅ'টি চোৱাৰ নিশ্চয় প্ৰয়োজনীয়তা আছে কাৰণ এই ভিডিঅ'টি চোৱাৰ পিছত আপোনালোকে চেলাৰী কেলকুলেশ্যন কেনেদৰে কৰে সেই কথাখিনি নিজেই বুজি পাব আৰু সেইখিনি বুজাৰ পিছত সময়ে সময়ে আপোনালোকৰ দৰমহা বা চেলাৰী কিমান বৃদ্ধি হয় সেইটো নিজেই ঘৰত বহিয়েই উলিয়াব পাৰিব ইতিমধ্যে অসম চৰকাৰে আজি কিছুদিন পূৰ্বে অসম চৰকাৰৰ অধীনৰ সকলো চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণে চাৰি শতাংশ ডিয়ে বৃদ্ধিৰ কথা ঘোষণা কৰিছিল আৰু লগতে এই বৰ্ধিত হাৰৰ ডি এৰ সৈতে দৰমহা সকলো কৰ্মচাৰীয়ে মাৰ্চ মাহৰ দৰমহাৰ পৰাই পাব বুলি কোৱা হৈছিল ৰাজ্যৰ বিত্ত বিভাগেও ছয় এপ্ৰিল দুহেজাৰ তেইছ তাৰিখৰ পৰা তেজাৰী অফিচবোৰক চৰকাৰী কৰ্মচাৰী আৰু লগতে পেঞ্চনাৰসকলৰ বিলবোৰ পাছ কৰিবলৈ নিৰ্দেশ দিছিল কিন্তু এইকেইদিন বন্ধ দিন হোৱা বাবে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে অহা দহ এপ্ৰিল তাৰিখৰ পৰাহে বৰ্ধিত আহাৰত দৰমহা আৰু পেঞ্চন লাভ কৰিব চাৰি শতাংশ দিয়ে বৃদ্ধিৰ ঘোষণা কৰাৰ পিছতে আমাৰ মনত প্ৰশ্ন হয় বা আমাৰ মনত উৎসুকতা জাগে যে আমাৰ চেলাৰী কিমান বাঢ়িব কিন্তু আমি বহুতেই চেলাৰী কেলকুলেশ্যন কৰিব নাজানো বাবে আমাৰ দৰমহা হোৱা দিনলৈ অপেক্ষা কৰিবলগীয়া হয় যে আমাৰ চেলাৰী কিমান বাঢ়িল কিন্তু আজিৰ ভিডিঅ'টিত মই আপোনালোকক শিকাই দিম চৰকাৰে মাজে সময়ে দিয়ে বৃদ্ধিৰ কথা ঘোষণা কৰাৰ পিছতে আপোনালোকে তৎক্ষণাত ঘৰত বহিয়েই নিজেই নিজৰ চেলাৰী কেলকুলেশ্যন কেনেদৰে কৰিব পাৰিব বা আপোনাৰ দৰমহা কিমান বাঢ়িব সেইটো চাব পাৰিব গতিকে আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টি শেষলৈকে সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'টি চাই ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব এতিয়া আহক আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ এয়া স্কিনত আপোনালোকে এটা চেলাৰী ষ্টেটমেণ্ট দেখা পাইছে আৰু এইটো হৈছে দুহেজাৰ তেৰ চনত নিযুক্তি পোৱা শিক্ষকৰ এটা চেলাৰী ষ্টেটমেণ্ট ইয়াতে আপোনালোকে মন কৰিব এই চেলাৰী ষ্টেটমেণ্টটোত মই দুফালে দুই ধৰণে লিখিছোঁ এটা লিখিছোঁ থাৰ্টি এইট পাৰ্চেণ্ট দিয়ে আৰু এটা লিখিছোঁ ফৰ্টি টু পাৰ্চেণ্ট দিয়ে অৰ্থাৎ থাৰ্টি এইট টু পাৰ্চেণ্ট দিয়ে পিনে যিখিনি আছে সেইখিনি হৈছে বৰ্তমানলৈকে এজন দুহেজাৰ তেৰ চনত নিযুক্তি পোৱা শিক্ষকে পাই থকা চেলাৰী আৰু ইয়াতে ছাইডৰ পিনে মই লিখিছোঁ ফৰ্টি টু পাৰ্চেণ্ট ডি এ অৰ্থাৎ এইখিনি হ'ব তেওঁলোকে চাৰি শতাংশ ডিয়ে বৃদ্ধি কৰাৰ কথা ঘোষণা কৰাৰ পিছতে কিমান দৰমহা এই মাৰ্চ মাহৰ পৰা লাভ কৰিব অৰ্থাৎ তেওঁলোকৰ বৰ্ধিত দৰমহাৰ কথা ইয়াতে আপোনালোকে দেখা পাইছে দুহেজাৰ তেৰ চনত নিযুক্তি পোৱা শিক্ষক এজনৰ বৰ্তমানৰ পে'মেণ্ট হৈছে তেইছ হাজাৰ আশী টকা আৰু তেওঁলোকৰ গ্ৰেট পে' হৈছে সাত হাজাৰ চাৰিশ টকা আৰু এই দুয়োটা যেতিয়া আমি প্লাছ কৰি দিম তেতিয়া সেইটো হ'ব বেছিক পে' আৰু তেওঁলোকৰ বৰ্তমানৰ বেছিক পে' হৈছে ত্ৰিছ হাজাৰ চাৰিশ আশী টকা এইখিনিলৈকে তেওঁলোকৰ একেই থাকিব ইয়াৰে পিছত আছে ডি এ ইয়াতে আপোনালোকে দেখা পাইছে যেতিয়া আমি থাৰ্টি এইট পাৰ্চেণ্ট ডি এ ধৰিছিলোঁ তেতিয়া তেওঁলোকৰ ডি এ আছিল এঘাৰ হাজাৰ পাঁচশ বিৰাশী টকা ইয়াতে আপোনালোকক দেখুৱাই দিছোঁ এই ডি এটো কেনেদৰে বাহিৰ কৰে ডি এ বাহিৰ কৰিবলৈ হ'লে আমি পে' বেন আৰু গেট পে' অৰ্থাৎ তেইছ হাজাৰ আশী টকা আৰু সাত হাজাৰ চাৰিশ টকা এই দুটা প্লাছ কৰিলে হ'ব বেছিক পে' ত্ৰিছ হাজাৰ চাৰিশ আশী টকা বেছিক পে'ৰ থাৰ্টি এইট পাৰ্চেণ্ট আৰু যেতিয়া ইয়াতে ত্ৰিছ হাজাৰ চাৰিশ আশী টকাৰ আমি থাৰ্টি এইট পাৰ্চেণ্ট উলিয়াম তেতিয়া হ'ব এঘাৰ হাজাৰ পাঁচশ বিৰাশী দশমিক চাৰি টকা মন কৰিবলগীয়া কথাটো হৈছে যেতিয়া আমি কেলকুলেশ্যন এটা উলিয়াম যেতিয়া ওলালে আমি এটকা কমকৈ ধৰিব লাগিব আৰু যদিহে পইণ্ট ফাইভতকৈ বেছি ওলাই পইণ্ট ছিক্স বা পইণ্ট ছেভেন তেনেহ'লে আমি নিয়াৰেষ্ট ৰুপিচলৈকে অৰ্থাৎ এটকা বেছিকৈ ধৰিব লাগিব ত' ইয়াতে যিহেতু পইণ্ট ফ'ৰ ওলাইছিল ত' সেইখিনি আমি বাদ দিব লাগিব ত' ইয়াতে হ'ব এঘাৰ হাজাৰ পাঁচশ বিৰাশী টকা কিন্তু বৰ্তমান যিহেতু চৰকাৰে চাৰি শতাংশ ডিয়ে বৃদ্ধি কৰিছে তো এতিয়া ৰাজ্য চৰকাৰৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণে ডিয়েৰ পৰিমাণ হ'ব বিয়াল্লিছ শতাংশ ফৰ্টি টু পাৰ্চেণ্ট ডিয়েৰ আৰু এতিয়া আমি ত্ৰিছ হাজাৰ চাৰিশ আশী টকাৰ ফৰ্টি টু পাৰ্চেণ্ট উলিয়াব লাগিব যেতিয়া আমি ত্ৰিছ হাজাৰ চাৰিশ আশী টকাৰ ফৰ্টি টু পাৰ্চেণ্ট উলিয়াম তেতিয়া দিয়ে হ'ব বাৰ হাজাৰ আঠশ এক দশমিক ছয় টকা ইয়াতে যিহেতু পইণ্ট ছিক্স ওলাইছে গতিকে আমি এইটো এটকা বেছিকৈ ধৰিব লাগিব সেইকাৰণে আমি ইয়াতে ধৰিছোঁ বাৰ হাজাৰ আঠশ দুই টকা তাৰপিছত এইচ আৰ এটো ছেইম থাকিব দুই হাজাৰ এশ চৌত্ৰিছ টকা এইচ আৰ এৰ কেলকুলেশ্যনটো মই আপোনালোকক শিকাই দিছোঁ এইটো হ'ব বেচিক পে'ৰ ছেভেন পাৰ্চেণ্ট এইট পাৰ্চেণ্ট বা টেন পাৰ্চেণ্ট ৰুৰেল এৰিয়াত ছেভেন পাৰ্চেণ্ট দিয়া হয় আৰবান এৰিয়াত এইট পাৰ্চেণ্ট দিয়া হয় আৰু লগতে কামৰূপ মেট্ৰ'ত টেন পাৰ্চেণ্ট এইচ আৰ এ দিয়া হয় ইয়াতে মই ছেভেন পাৰ্চেণ্ট উলিয়াই দেখুৱাইছোঁ ইয়াতে বেছিক পে'ৰ ছেভেন পাৰ্চেণ্ট উলিয়ালে ইয়াতে হ'ব দুহেজাৰ এশ চৌত্ৰিছ টকা আপোনালোকে নিজৰ পষ্টিং কেনেকুৱা ঠাইত ৰুৰেল আৰবান নে কামৰূপ মেট্ৰ' তো সেইধৰণে আপোনালোকে যিটো এইচ আৰ এ প্ৰদান কৰা হয় ছেভেন পাৰ্চেণ্ট বা এইট পাৰ্চেণ্ট বা টেন পাৰ্চেণ্ট ত' তেনেদৰে আপোনালোকে বেছিক পে'ৰ পৰা উলিয়াই ল'ব পাৰিব তাৰপিছত মেডিকেল এলাৱেঞ্চ এইটো থাকে ছেম ছশ টকা সকলোৰে বাবে আৰু এই গোটেইখিনি আমি যেতিয়া যোগ কৰিম ত' নতুন অৰ্থাৎ ফৰ্টি টু পাৰ্চেণ্ট দিয়াৰ ক্ষেত্ৰত এই গোটেইখিনি আমি প্লাছ কৰিলে এইটো হ'ব গ্ৰছ চেলাৰী আৰু ইয়াতে গ্ৰছ চেলাৰী ওলাইছে ছিয়াল্লিছ হাজাৰ ষোল্ল টকা তাৰপিছত আমি চাব লাগিব ডিডাকশ্যন ইয়াতে ডিডাকশ্যনৰ ক্ষেত্ৰত আহিব এন পি এছ জি আই এছ আৰু পি টেক্স এতিয়া মই আপোনালোকক এন পি এছ কেনেদৰে বাহিৰ কৰে বা এন পি এছৰ সূত্ৰটো মই আপোনালোকক শিকাই দিছোঁ এন পি এছ হৈছে বেচিক পে' আৰু ডি এ এই দুয়োটা প্লাছ কৰি তাৰ টেন পাৰ্চেণ্ট ইয়াতে আমি যদি চাওঁ তেতিয়াহ'লে আমি ত্ৰিছ হাজাৰ চাৰিশ আশী টকা বেছিক পে' আৰু দিয়ে হৈছিল বাৰ হাজাৰ আঠশ দুই টকা এই দুয়োটা যদি আমি প্লাছ কৰিম আৰু প্লাছ কৰি তাৰ টেন পাৰ্চেণ্ট উলিয়ালে আমি পাম চাৰি হাজাৰ তিনিশ আঠাইছ দশমিক দুই টকা যিহেতু ইয়াতে পইণ্ট টু ওলাইছে ত' সেইখিনি আমি বাদ দিব লাগিব তো ইয়াতে আমি ধৰিছোঁ চাৰি হাজাৰ তিনিশ আঠাইছ টকা তাৰপিছত আহিল জি আই এছ এইটো দুশ টকা ফিক্স আৰু তাৰপিছত আহিল প্ৰফেচনেল টেক্স আৰু এইটো হ'ব দুশ আঠ টকা পঁচিছ হাজাৰ টকাৰ ওপৰত চেলাৰী হ'লে সাধাৰণতে পি টেক্স অৰ্থাৎ প্ৰফেচনেল টেক্স দুশ আঠ টকা ধৰা হয় আৰু এই তিনিওটা আমি যেতিয়া যোগ কৰিম তেতিয়া ট'টেল ডিডাকশ্যনটো ওলাই পৰিব আৰু ইয়াতে সেইটো হৈছে চাৰি হাজাৰ সাতশ ছয়ত্ৰিছ টকা আৰু এতিয়া আমি যদি নেট চেলাৰী চাব যাওঁ তেতিয়াহ'লে নেট চেলাৰী উলিওৱাৰ ফৰ্মুলাটো হৈছে গ্ৰছ চেলাৰীৰ পৰা আমি ট'টেল ডিডাকশ্যনখিনি মাইনাছ কৰিব লাগিব তো ইয়াত গ্ৰছ চেলাৰী আছিল ছিয়াল্লিছ হাজাৰ ষোল্ল টকা আৰু তাৰ পৰা আমি ট'টেল ডিডাকশ্যন চাৰি হাজাৰ সাতশ ছয়ত্ৰিছ টকা মাইনাছ কৰি দিলে আমি পাম ফৰ্টি ওৱান থাউজেণ্ড টু হাণ্ড্ৰেড এণ্ড এইট্টি ৰুপিজ অৰ্থাৎ একচল্লিছ হাজাৰ দুশ আশী টকা গতিকে ডি এ বৃদ্ধিৰ পিছত এনেদৰে বৰ্ধিত চেলাৰীৰ কেলকুলেশ্যন কৰা হয় আশা কৰিছোঁ আপোনালোকে এই গোটেইখিনি কথা ভালদৰে বুজি পাইছে মনত ৰাখিব আপোনালোকে চেলাৰী কেলকুলেশ্যন এটা উলিওৱাৰ আগতে আপোনালোকে নিজৰ পে' বেণ্ড কিমান চলি আছে আৰু লগতে আপোনালোকৰ গ্ৰেড পে' কিমান সেইটো জানিব লাগিব সেইখিনি জনাৰ পিছত আপোনালোকে ইয়াতে মই আপোনালোকক শিকোৱাৰ ধৰণে ডি এৰ ফৰ্মুলা বা হাউচ ৰেণ্ডৰ ফৰ্মুলা বা এন পি এছৰ ফৰ্মুলা এই তিনিটা বস্তু জনাৰ পিছত আপোনালোকে নিজৰ চেলাৰী কিমান বাঢ়িব বা আপোনালোকৰ নিজৰ চেলাৰী কেলকুলেশ্যন আপোনালোকে নিজেই উলিয়াই ল'ব পাৰিব আশা কৰিছোঁ এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকে নিশ্চয়কৈ উপকৃত হৈছে আজিৰ ভিডিঅ'টিত আপোনালোকৰ কাৰণে এইখিনিয়ে লৈ আহিলোঁ ভিডিঅ'টি ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু লগতে ভৱিষ্যতে এনেকুৱা বিভিন্ন ধৰণৰ ভিডিঅ' পাই থকাৰ কাৰণে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব ধন্যবাদ